ডিগবৈ বন সংমণ্ডল নাজিৰাটিং আঞ্চলিক বন সংমণ্ডলৰ অন্তৰ্গত ওভোটাজানত বনৰীয়া হাতীৰ আক্ৰমণত নিহত হয় এজন বয়োজ্যেষ্ঠ লোক। মৃত ব্যক্তিজন হৈছে ৬৫ বছৰীয়া বিক্ৰম যাদৱ। ঘৰৰ কাষতে থকা বনাঞ্চলৰ পৰা শুকান খৰি আনিবলৈ যোৱাৰ সময়তে বনৰীয়া হাতীৰ আক্ৰমণত নিহত হোৱাত সমগ্ৰ অঞ্চলত চেপা উত্তেজনাই বিৰাজ কৰিছে। লগতে সঘনাই উক্ত অঞ্চলত বনৰীয়া হাতীয়ে বিভিন্ন সময়ত জনাঞ্চললৈ ওলাই আহি উপদ্ৰৱ চলাই থকাৰ পিছতো বন বিভাগে বিশেষ কোনো ব্যৱস্থা গ্ৰহণ নকৰাত ক্ষোভ প্ৰকাশ কৰিছে স্থানীয় লোকে। আজি বুলিয়ে নহয়, আজি বহুদিনৰ পৰাই মানুহ আৰু হাতীৰ মাজত বহুত সংঘাত চলি আছে। ইমান সংঘাত চলি থকাৰ পাছতো বন বিভাগে কিন্তু ইয়াৰ কোনো হেৰি লোৱা নাই, পদক্ষেপ লোৱা নাই। যিহেতু বন বিভাগ এটা ৰাখিছে অসম চৰকাৰে, কিন্তু তেওঁলোকেও এই বস্তুৰ ওপৰত অলপ গুৰুত্ব সহকাৰে ল'ব লাগিছিল। কিন্তু মানুহ আৰু হাতী আজি প্ৰায় ১.৫-২ মাহমান আগতে এহাল বনৰীয়া হাতীয়ে যুঁজ লাগি থাকে, প্ৰায় মুকলিলৈ আহে, ৰাস্তাত আহে, গাঁৱৰ ভিতৰত সোমাই যায়। তেনেকুৱা অৱস্থাতো তেওঁলোকে কোনো গুৰুত্ব সহকাৰে নল'লে। গতিকে আমি ক'ব বিচাৰোঁ যে বন বিভাগেও ইয়াৰ ওপৰত অলপ পদক্ষেপ লওক আৰু মানুহ আৰু হাতীৰ সংঘাত যাতে কমে, মানে কমাবলৈ চেষ্টা কৰে। এই গতিকে আমি এটা অনুৰোধ জনাইছোঁ। আমি গম পাওঁ যে সিহঁতে কিজানি খৰি কাটিবৰ কাৰণে বিচাৰিবলৈ গৈছিলে, সেই সময়ত কিজানি বনৰীয়া হাতীয়ে তেখেতক আক্ৰমণ কৰিলে, আক্ৰমণ কৰি তেখেত মৃত্যু হৈছে। ডিগবৈৰ পৰা ৰাজু হাজৰিকাৰ ৰিপৰ্ট, অসম আদিত্য।